हेलो फेमिली, आशा करिछो आपोनालोके सकुले ভাল ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। যদি আপোনালোকে ভোটাৰ এপ্লাই কৰিছিলে, ফাইনেলি 2024 বৰ্ষৰ ভোটাৰ লিষ্টখন ইতিমধ্যে প্ৰকাশ পাইছে, সেই ভোটাৰ লিষ্টখন কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, অ'পেন কৰাৰ পিছত আপোনালোকে তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব ERMS, আপোনালোকে এই বুলি চাৰ্চ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনটো লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল চাইডলৈ আহিব পাৰিব। তাৰপিছত যোনটো প্ৰথম লিংক আছে সেই লিংকটোত ক্লিক কৰি দিব। আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। আপোনালোকে ইয়াৰ পৰা ডাউনলোড PDF ইলেক্ট্ৰৰ ৰোল বুলি আছে যে আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত কেইবাখনো অপশ্যন আহি গ'ল। আপোনালোকে চাব চিলেক্ট ডিষ্ট্ৰিক্ট, আপোনালোকে প্ৰথম আপোনালোকৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টখন আপোনালোকে ভালদৰে চাই চিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টখন কৰাৰ পিছত আপোনালোকে ZPC আপোনাৰ নাম্বাৰ, মানে আপোনালোকৰ ব্লকখনৰ নাম চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ JP গাঁও পঞ্চায়তখনৰ নাম আপোনালোকে চিলেক্ট কৰি ল'ব। তাৰপিছত গাঁও পঞ্চায়ত নাম চিলেক্ট কৰাৰ পিছত আপোনাৰ কোন ৱাৰ্ড হয় আপোনালোকে ৱাৰ্ডখন চিলেক্ট কৰি ল'ব। ৱাৰ্ডখন চিলেক্ট কৰাৰ পিছত আপোনালোকৰ কোনখন স্কুলত আপোনালোকে দিয়ে সেই স্কুলখনৰ নাম ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰিব। তাৰপিছত জাষ্ট আপোনালোকে এই ডাউনলোড বুলি অপশ্যনটো আছে যে তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ফাইনেলি আপোনালোকৰ সকলো ইনফৰ্মেশ্যন লগে আপোনালোকে ইয়াত ডিটেইলসমূহ আহি গ'ল, কোনখন স্কুলত কি দিব। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে আপোনাৰ ৱাৰ্ডৰ পৰা কিমানজন পুৰুষে কিমানজন মহিলাই ভোট দিব, আপোনালোকে ইয়াত চাব পাৰে। আৰু ইয়াত মুঠ হিচাপটোও চাব পাৰে মহিলা পুৰুষৰ। তাৰ ফাইনেল চাব পাৰে তললৈ স্কুল কৰিলে আপোনালোকে চাব পাৰে লিষ্টখন আহি গ'ল। আপোনালোকৰ এয়ে হ'ল 2024 বৰ্ষৰ ফাইনেল লিষ্ট, আপোনালোকে চাব পাৰে ফাইনেল ইয়াৰ। আশা কৰিছোঁ আপোনালোকে অতি সহজে চেক কৰি ল'ব পাৰিব। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টোত লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।